দৰিদ্ৰতাই যেন সফলতাৰ হেঙাৰ হ'ব নোৱাৰে তাকেই পুনৰ প্ৰমাণ কৰিলে এজন ছাত্ৰই। আচলতে সুখৰ দিনত বহুতো মানুহ পোৱা যায়, কিন্তু দুখৰ দিনত যি কাষত থাকে সেইজনহে প্ৰকৃত আন্তৰিকতা থকা বন্ধু। বা আপোনালোকো অনাগত দিনতো মোৰ সৈতে এনেধৰণে থাকিব যেনেকে মোৰ ইয়াৰ আগৰ দিনবোৰতো আছিলে। বুধবাৰে সদ্য ঘোষিত ডিব্ৰুগড় কলা শাখাৰ স্নাতক ডিগ্ৰীৰ চূড়ান্ত পৰীক্ষাৰ ফলাফলত জিলিকি উঠিল মহাবিদ্যালয়ৰ ছাত্ৰ দেৱজিৎ। যিটো দেৱজিৎ শইকীয়া আছে, মিলনপুৰ গাঁৱৰ পৰা, ডিব্ৰুগড় ইউনিভাৰ্চিটিত অসমৰ বিভাগৰ প্ৰথম শ্ৰেণীৰ প্ৰথম স্থান অধিকাৰ কৰিছে। এইটো কাৰণে আমি গোটেই চিয়া মিলনপুৰবাসীক অত্যন্ত গৌৰৱান্বিত। দেৱজিৎ শইকীয়াই অসমীয়া বিভাগত প্ৰথম স্থান লাভ কৰাৰ লগতে মহাবিদ্যালয়খনলৈ সুনাম কঢ়িয়াই আনিছে। এইখন ঘৰৰ পৰা যেতিয়া এনেকুৱা এটা সুফল অৰ্জন কৰিছে, ভগৱানে শক্তি দিয়ক, ভক্তি দিয়ক, বল দিয়ক, বুদ্ধি দিয়ক, ধৰ্ম নতি স্থিৰ কৰক, অহিংসাৱত জগতজনীয় হিংসাখীয়া লোকক পবিত্ৰন্ত ভাবুক, তেওঁ যাতে আগলৈকো যিধৰণে মন বান্ধা কৰিছে সকলো ফলভাগী হওক। মুঠ 83.7% নম্বৰ লাভ কৰি দিলে মেধাৰ পৰিচয়। শ্ৰীৰামপুৰ মিলনপুৰ গাঁৱৰ দিলীপ শইকীয়া আৰু কৌশল্য শইকীয়াৰ পুত্ৰ দেৱজিৎ শইকীয়া। ইমান কষ্টৰ মাজেদি যে ইমান এটা ৰিজাল্ট গৈছে মই ভাবিবই পোৱা নাই। মানে মোৰ কালি কথাটো ঘপককৈ শুনি মানে চিন্তা চৰ্চাতহে পৰিছোঁ। অতি দৰিদ্ৰ পৰিয়ালৰ দেৱজিৎ শইকীয়াৰ পিতৃ দিলীপ শইকীয়াই দিন হাজিৰা কৰি পৰিয়ালটোক কোনোমতে দি আহিছে পোহপাল। তদুপৰি মা কৌশল্যা শইকীয়াও মানসিক ৰোগী। সামাজিক মাধ্যমসমূহত মোতকৈও কিছুমান তলৰ মানুহক দেখোঁ, তেতিয়াও মই অলপ প্ৰেৰণা পাওঁ। তথাপিতো মোৰ সংগ্ৰামখন বৰ সুকীয়া আছিলে। মাৰ মানসিকভাৱে বিকাৰগ্ৰস্ত আছিলে, দেউতাও শাৰীৰিকভাৱে ইমান সক্ষম নহয়। তথাপিতো মাৰ টেবলেটৰ পৰা ঘৰখন চলোৱা, ভাড়াঘৰ ভাড়াকেইটা, কিতাপ কিনা, পঢ়া শুনা খৰচ আদি সকলোখিনি মই মানে চলাবলৈ যাওঁতে যথেষ্ট কষ্ট কৰিবলগীয়া হৈছিলে, আৰু অৱশেষত সেই কষ্টটো মানে সফল হৈছে বুলি ভাবিছোঁ। আৰু এসাঁজ খাই এসাঁজ লঘোণে থাকি জীৱন কটোৱা এই পৰিয়ালৰ কঠোৰ জীৱন সংগ্ৰাম কৰি এনে এক অপ্ৰত্যাশিত ফলাফল কঢ়িয়াই অনাত মহাবিদ্যালয়খনৰ লগতে অঞ্চলটোৰ লোকসকলে আনন্দ প্ৰকাশ কৰিছে। মাজুলীৰ ভিতৰৰ লগতে আমি মিলনপুৰবাসীও এই গৌৰৱে গৌৰৱান্বিত হৈ এই দুৱাৰটোৰ ভৱিষ্যত জীৱন যাতে মংগলময় হওক আৰু উজ্জ্বল হয় তাৰ বাবে কামনা কৰিছোঁ। পুত্ৰৰ সাফল্যত গৌৰৱান্বিত পিতৃ মাতৃয়ে ছাত্ৰজনৰ ভৱিষ্যত উজ্জ্বল কামনা কৰিছে। সময় অসম পৰিয়ালৰ তৰফৰ পৰা মেধাৱী ছাত্ৰ দেৱজিৎ শইকীয়ালৈ জনাইছো শুভকামনা। মাজুলীৰ পৰা দেৱজিৎ বৰাৰ সহযোগত সময় অসম।